নমস্কাৰ বন্ধু বান্ধৱীসকল, মই বহুদিন ভিডিঅ' দিব পৰা নাছিলোঁ কাৰণ মোৰ পৰীক্ষা হৈ আছিল আৰু ঘৰুৱা কিছুমান অসুবিধা হৈছিল। সেয়ে আকৌ আজি আপোনালোকৰ বাবে নতুন ভিডিঅ' লৈ আহিছোঁ। এতিয়া সময় নষ্ট নকৰি ভিডিঅ'টোৰ ফালে আগবাঢ়ো আহক। তিনিটা আখৰেৰে মোৰ নাম, দ্বিতীয় তৃতীয় মিলি মানুহক ঠাণ্ডাত বচাওঁ, তিনিওটা মিলি মানুহক জ্ঞান বিলাওঁ। সেইটো কি আপোনালোকে আমাক কমেণ্ট কৰি জনাওক। আপোনালোকৰ হাতত সময় 10 ছেকেণ্ড আছে। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 সময়সমাপ্ত। বস্তুটো হৈছে কিতাপ। হয় বন্ধুসকল, কিতাপৰ তিনিটাই আখৰ, দ্বিতীয় তৃতীয় মিলি মানুহক ঠাণ্ডাত বচাওঁ তাপ, আৰু তিনিওটা মিলি মানুহক জ্ঞান বিলাওঁ। কিতাপে আমাৰ সকলো মানুহক জ্ঞান বিলায়। এতিয়া আমি দ্বিতীয় প্ৰশ্নটোৰ ফালে আগবাঢ়োঁ। ওপৰৰ পৰা পৰিল গাভিনী, চাৰি ঠেং মেলি হ'ল গাভিনী। উত্তৰটো কি আমাক কমেণ্ট কৰি জনাওক। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 সময়সমাপ্ত। বস্তুটো হৈছে আঁঠুৱা। হয় বন্ধুসকল, আঁঠুৱা। এতিয়া আমি আজিৰ বিশেষ প্ৰশ্নটোৰ ফালে আগবাঢ়ো আহক। আজিৰ বিশেষ প্ৰশ্নটো হৈছে পাঁচটা আখৰেৰে এবিধ গছৰ নাম, তাৰে প্ৰথম দুটা মিলি এটা মানুহক বুজাওঁ, আৰু শেষৰ তিনিটা মিলি এবিধ জন্তু হয়। উত্তৰটো কি আপোনালোকে আমাক কমেণ্ট কৰি জনাব, আৰু ইয়াৰ উত্তৰটো আমি অহা ভিডিঅ'টোত উল্লেখ কৰিম। নমস্কাৰ বন্ধুসকল, এইখিনিয়ে আছিল আজিৰ আমাৰ সাঁথৰ।